ৰাস্তাৰ মাজৰ খালবোৰ আমাৰ বাবে সমান। ঠিকাদাৰসকলে ঠিকেই বুজে আমাক। ৰাস্তাৰ মাজত সুৰক্ষিতভাৱে পৰি থাকিবলৈ আশ্ৰয়কণটো লাগিল। চৰকাৰী বিদ্যালয়ৰ দুৱাৰ ভঙা, আবেলি গৰু সোমাই আৰু গধূলি মদাহী। বেয়া নাপাব দেই, মদৰ নিচাত কিন্তু আমি সঁচা কথাকে কওঁ। বিহু পূজাত আমি মদাহী ভদ্ৰলো, বাকী অভদ্ৰবোৰে আহিবলৈ এৰিলে। আৰে ভাই, স্বাধীন দেশৰ সুস্থ নাগৰিক আমি। পলিঅ'ৰ আগত মদ মুখত যায়, বাহানা লাগে, মাথো বাহানা। 3 পেক যদি সুখত আৰু বাকী 3 পেক দুখত, বাছ কোৱাৰ্টাৰ এটা খতম। ইলাইচি পদিনহাৰা চিনাকি নাম। চুইংগাম চুবাম, মুখত মাস্ক পিন্ধি ঘৰলৈ যাম। মুঠতে মদ খাম। সন্মুখত মাক দেখিলেই দবাই দিওঁ কণ্ট্ৰল, নং গণ্ডগোল। খৰিৰে কয়, ভাই আজি বহুত হ'ল, এতিয়া বিচনালৈ বল। গভীৰ নিশা ঘূৰে কুকুৰ আৰু মদাহী। ফুটবোৰ এনেই বদনামী। মদাহীৰ ৰাস্তা হেৰাই, কুকুৰে ৰাস্তা দেখায়। মানৱীয়তা জন্তুৱেও জানে। মদাহীয়ে সপোন দেখে, বিশ্বাস কৰক, মদাহীৰ সপোনবোৰ অশ্লীল নহয়। সেই সপোনত নাৰী সৰস্বতী। আৰাধনাত পাৰ হয় দুভাগ ৰাতি, সাৰ পাই পুৱা গধূলি আকৌ মদৰ ঘাটি। বাট ইট ইজ নট এনজয় এণ্ড পাৰ্টি, ইট ইজ এ ৱাৰ বিটুইন উইনাৰ এণ্ড ফেইলাৰ। মড ইজ লাইক আৱাৰ হাথিয়াৰ। বিশ্বাস কৰিবলৈ টান মোৰ বাবেও, এই মাহত 14 বাৰ মদ এৰিলোঁ। 15 বাৰত বন্ধুৱে ক'লে, কাণ কাটি দিম তই মদ এৰিব পাৰিলে। মদাহী হ'ব পাৰোঁ, নিষ্ঠুৰ নহয়। বন্ধুৰ কাণ বচাবলৈ মদ নেৰিলোঁ। চালা এই 15 বাৰত বন্ধুৰ বাবে পুনৰ মদাহী হ'লোঁ। ধন্যবাদ।